छात्र छात्री आज मैं तुम लोग दशम श्रेणी अखमिया पाठ्यपुथिर जिकिर नाम कविताटर कईटमान प्रश्न लिशो गए तुम लोग बहुत लगत बहा और भिडिओ क्वेश्चन आन्सारबूर नोट कर ला। एक नम्बर प्रश्न, आजान फकीर प्रकृत नाम कि आसिल? उत्तर, आजान फकीर प्रकृत नाम हरजत शाह मिलान। दुई नम्बर, जिकिर कौन धर्मावलम्बी मानुहर मजत प्रचलित? उत्तर, जिकिर इस्लाम धर्मावलम्बी मानुहर मजत प्रचलित। तीन नम्बर, जिकिर शब्दर अर्थ कि? उत्तर, जिकिर शब्दर अर्थ घने घने उच्चारण करा। चार नम्बर, आजान फकीरक कौन शतिकार कवि बुली कोआ हैछे? उत्तर, आजान फकीरक ख्रीष्टीय सप्तम शतिकार कवि बुली कोआ हैछे। प्रश्न, जिकिरर रसक कौन? उत्तर, जिकिरर रसक हल आजान फकीर। छय नम्बर प्रश्न, जिकिरबूरक किहर लगत तुलना करिबो पारि? उत्तर, जिकिरबूरक हिंदूर भक्तिमूलक प्रार्थना बा स्तुति गीतर लगत तुलना करिबो पारि। सात नम्बर, जिकिर शब्दटो कि शब्दर पोरा आहिसे? उत्तर, जिकिर शब्दटो आरबी जिकर शब्दर पोरा आहिसे। आठ नम्बर प्रश्न, आजान फकीर मृत्यु कत हैछिल? उत्तर, आजान फकीर मृत्यु दिखौमुखर हरागुरी चापरीत हैछिल। न नम्बर प्रश्न, मुमिन शब्दर अर्थ कि? उत्तर, मुमिन शब्दर अर्थ विश्वासी मुसलमान। दस नम्बर, जिकिरटीत उल्लेख थका आदम कौन? उत्तर, जिकिरत उल्लेख थका आदम हल आल्लाय सृष्टि करा प्रथम मानव। एगार नम्बर, मक्कार द्वारक कि घाटर लगत तुलना करा हैछे? उत्तर, मक्कार द्वारक त्रिवेणीर घाटर लगत तुलना करा हैछे। समार्थक शब्द लिखा, सिंतु माने भाबु, घाट माने नदीर पार, पीरित माने पीरिति, आसमान माने आकाश बा गगन, दरिया माने हागर, नदी, पिया माने तृष्णा, बाट माने रास्ता, भेलो माने मृतदेह बा हरिर, रसूल माने ईश्वर प्रेरित पुरुष, देवदूत आल्लाहर दूत, मुमिन विश्वासी मुसलमान, रहम दया, कुतुब माने ध्रुव नक्षत्र, बांदा भित्त। पिसर प्रश्न, पानी मरे पियाहत अग्नि मरे जारत, खुदा रसूल लुकाय आसे मुमिनर आरत, व्याख्या करा। उत्तर, उक्त कविता फाकी आमार पाठ्यपुथि अखमिया साहित्य चयनिकार अंतर्गत आजान फकीरर जिकिर नामर गीतर पोरा तुलि दिया हैछे। आजान फकीरे उक्त अंशटोत संहारर प्रकृतते कुन्तु शुद्ध बा कुन्तु अशुद्ध जानिब निबेचरार बाबे मानुहे केनेदरे समस्यात भुगे तार विषये कैछे। पानीये तार पिया पलुवा क्षमताटो नाजाने, एकेदरे जुएव तार जार आतराय उत्ताप करियाय अना क्षमतार कथा नाजाने। ठीक हेदरे मानुहर अंतरतो आल्ला बा रसूल विद्यमान थाके, किन्तु निजर अंतरत आल्ला बा ईश्वर थका सत्वेव मानुहे एक कथा बुझी नापाय। मानुहे आल्ला ईश्वरक मस्जिद मंदिर आदित विचारी हाबाथुरी खाय। आल्लाहर करुणा लाभ करा एकेबारे सहज, किन्तु मानुहे संहारर लोभ मोह माया ममतात लिप्त थकार बाबे एक सहज पथ तो विचारी नापाय। हेबाबे एक अज्ञ लोकसकलर अवस्था पानी थाकिउ पियाहत मरा बा जुइर काखत थाकिउ जारत कपि कपि मरार दरे हय।
देउमारी पार होइ जीवय आसे साइ सुआ सुआ जीव हकल भेलरे बिलाय व्याख्या करा। उत्तर उद्दत कविता फाकी आमार पाठ्यपुथिर अंतर्गत आजान फकीर विरचित जिकिर आरो जारी शीर्षक कविताटिर पोरा तुलि दिया होइसे। आत्मा अविनश्वर जीवर कर्मबंधनर अंत परिले आत्माय देह त्याग करि आतरि जाय তেতিয়া আৰু দেহৰ হৈতে তাৰ কোনো সম্পৰ্ক নাথাকে। দেহ তেতিয়া নিৰ্জীৱ ভেলত পৰিণত হয়। জীয়াই থাকোঁতে মানুহে যি দেহক লৈ অহংকাৰ কৰে গৰ্ব কৰে সেয়া যে খন্তেকীয়া তেতিয়াহে উপলব্ধি কৰিবলৈ সক্ষম হয়। মানুহে জীৰ্ণ বস্ত্ৰ ত্যাগ কৰি নতুন বস্ত্ৰ পৰিধান কৰাৰ দৰে জীৱয়ো পুৰণি দেহ ত্যাগ কৰি নতুন দেহ ধাৰণ কৰে। এয়ে জগতৰ চিৰন্তন ৰীতি। মৃত্যুৰ পিছত দেহৰ কোনো গুৰুত্ব নাথাকে, বিলাই বিপত্তিৰো সীমা নাথাকে। কবিয়ে জীৱসমূহৰ মৃত্যুৰ পিছত ভেলৰ বিলাই বিপত্তি সম্পৰ্কে সচেতন কৰি দি মানুহক দেহৰ বিষয় লৈ অহংকাৰ নকৰিবৰ কাৰণে সতৰ্ক কৰি দিছে। পিছৰ প্ৰশ্ন মক্কাৰ দুৱাৰত চাহাব জীৱই মাৰে তালি যেনে হালে হলৰ লগত দৰিকাৰ টপালি ব্যাখ্যা কৰা। উত্তৰ মানুহৰ তথা জীৱৰ একমাত্ৰ গৰাকী হৈছে আল্লাহ আৰু তেওঁহে মানুহক সংসাৰৰ সাগৰৰ পৰা পৰিত্ৰাণ কৰিব পাৰে। ইছলামধৰ্মী লোকসকলৰ কাৰণে মক্কা অতি পবিত্ৰ স্থান যাৰ সৈতে হজৰত মহম্মদৰ স্মৃতি জড়িত হৈ আছে। একমাত্ৰ ইছলামত বিশ্বাসীসকলৰ বাবেহে বজুল বা দেৱদূতৰ ৰসুল বা দেৱদূতৰ সহযোগত সংসাৰৰ সাগৰ পাৰ হ'ব পাৰি বা পৰিত্ৰাণ লাভ কৰিব পাৰি। ভটিয়নীৰ সময়ত মাছে বিশেষকৈ সৰু মাছবিলাকেও দৰিকা নিচিনা মাছবোৰেও ইয়াৰ শত্ৰু হাল হলৰ সৈতে সহাৱস্থান কৰি গভীৰ জলৰ সন্ধান কৰাৰ দৰে ইহজগতৰ জাতিক দুখৰ পৰা পৰিত্ৰাণ লাভৰ কাৰণে জীৱই একমাত্ৰ আল্লাহত বিশ্বাস ৰাখি পবিত্ৰ মক্কালৈ যোৱাৰ আশা কৰে। যদিও পাৰ্থিৱ মায়ামোহৰ প্ৰতিবন্ধকতাই তেনে কৰাত প্ৰায় বাধা প্ৰদান কৰে, সংসাৰৰ জটিল জীৱন যাত্ৰাত একমাত্ৰ আল্লাহৰ ওপৰত বিশ্বাস ৰাখিহে মৃত্যু ভয় নেওচি মুক্তিৰ পথত অগ্ৰসৰ হোৱাটো সম্ভৱ। সংসাৰ যাত্ৰাৰ ৰূপক স্বৰূপ হাল হলৰ সৈতে দৰিকাৰ ৰিজনী যি দিয়া হৈছে, আল্লাহৰ ওচৰত সৰু বৰ ধনী দুখীয়া পাপী পুণ্যৱান সকলো সমান, তেওঁ সকলোৰে কৰ্তা সকলোৰে নিয়ন্তা। গতিকে মক্কাৰ দুৱাৰত জীৱৰ সৰু বৰ নাই, সকলো সমান। হজাৰ মইনাটিৰ অনেক যুগতী দেউমাৰী পাৰ হ'লে এৰিলে প্ৰীতি ব্যাখ্যা কৰা। উক্ত গীত ফাঁকি আমাৰ পাঠ্যপুথিৰ অসমীয়া সাহিত্য চয়নিকাৰ চয়নিকাৰ অন্তৰ্গত আজান ফকীৰৰ বিৰচিত জিকিৰ নামৰ গীতটিৰ পৰা তুলি দিয়া হৈছে। কবি আজান ফকীৰে এই কবিতা ফাঁকিৰ দ্বাৰা সমাজত হজাত মইনাৰ বিচৰণৰ দৰে দেহৰূপী হজাত আত্মাৰো যে বিচৰণ আছে আৰু তাৰ নিগুৰ তত্ত্বখিনি বুজাব বিচাৰিছে। এই আত্মাই হজাত আবদ্ধ মইনা চৰাইৰ দৰে দেহৰূপী হজাত বিচৰণ কৰে আৰু হজাত মইনা চৰাইয়ে নানান ধৰণৰ হুললিত সুৰ অনুকৰণ কৰি গৃহস্থক সন্তুষ্ট কৰিব বিচাৰি থাকে। সেইদৰে আত্মাও দেহৰূপী হজাত বিভিন্ন ধৰণে বিচৰণ কৰি মানুহক সুখ দিয়াৰ চেষ্টা চলায়। মইনাবিহীন সজা যিদৰে নিৰৰ্থক, আত্মা নথকা হৰিৰো কোনো অস্তিত্ব নাথাকে। সত্য কথাটো হৈছে দেহৰ সৈতে আত্মাৰ সম্পৰ্ক ক্ষণস্থায়ী আৰু সময়ত আত্মাই দেহ বিসৰ্জন কৰে। কৰ্ম বন্ধনৰ পৰা মুক্ত হৈ জীৰ্ণ বস্ত্ৰৰ দৰে মানুহৰ দেহক চিৰদিনৰ বাবে আত্মাই এৰি থৈ যায়। মক্কাৰ দুৱাৰত চাহাব ত্ৰিবেণীৰ ঘাট বেহাব নোৱাৰে তাত মায়াই ভেটে ভাত ব্যাখ্যা কৰিব দিছে। উত্তৰ উক্ত গীত ফাঁকি আমাৰ পাঠ্যপুথি অসমীয়া সাহিত্য চয়নিকাৰ অন্তৰ্গত আজান ফকীৰদেৱে বিৰচিত জিকিৰ নামৰ গীতটিৰ পৰা তুলি দিয়া হৈছে। কবি আজান ফকীৰে উক্ত কবিতা ফাঁকিৰ দ্বাৰা সংসাৰৰ
মায়ায় আল্লাহ আৰু মানুহৰ মাজত কিদৰে এটা গভীৰ গাঁতৰ সৃষ্টি কৰিছে এই কথাটোকে বুজাবলৈ বিচাৰিছে। হিন্দুসকলৰ বাবে পবিত্ৰ নদী তথা স্থলী হ'ল গংগা, যমুনা আৰু সৰস্বতীৰ সংগমস্থল। জীৱনত এবাৰ হ'লেও হিন্দু ধৰ্মাৱলম্বী লোকসকলে এই পবিত্ৰ স্থলী ভ্ৰমণ কৰিব বিচাৰে। সেইদৰে মক্কাও ইছলাম ধৰ্মী লোকসকলৰ বাবে এটা পবিত্ৰ স্থলী, আৰু ঠিক সেইদৰে তেওঁলোকেও মক্কালৈ গৈ নিজৰ পাপৰ মোচনৰ বাবে প্ৰাৰ্থনা কৰিবলৈ যায়। কিন্তু এই মায়াময় সংসাৰত মায়া মোহত আবদ্ধ হৈ তেওঁলোকে ইয়াৰ পৰা বঞ্চিত হয়। পাপৰ অত্যাধিক বুজায়ে ভক্তিৰ পথৰ পৰা তেওঁলোকক আঁতৰাই আনে, সেইবাবে তেওঁলোকে আল্লাহৰ সান্নিধ্যৰ পৰা বঞ্চিত হ'ব লগা হয়।